কণ কণ শিশুসকলৰ শিক্ষা আৰু খেল ধেমালিৰ প্ৰতি নিজৰ প্ৰতিভা বিকাশৰ উত্তৰণৰ এক সুযোগ দিয়াৰ লক্ষ্যৰে ডিগবৰ এগৰাকী মহিলা নিকিতা চাংমাই শইকীয়াৰ সজ্জনত পোনপ্ৰথমবাৰৰ বাবে কণ কণ শিশুসকলক লৈ ডিগবৈ লুইত শিল্পী সমাজত আয়োজন কৰে মিষ্টাৰ এণ্ড মিছেছ ৰয়েল ডিভাৱ আছাম ইনক্লুডিং টিনছ এণ্ড দ্য কিডছ সৌন্দৰ্য প্ৰতিযোগিতা। অবিভক্ত ডিব্ৰুগড় জিলাৰ বিভিন্ন প্ৰান্তৰ পৰা অহা শতাধিক কণ কণ শিশু আৰু যুৱক যুৱতীয়ে এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰে। প্ৰতিভাৱান শিশুসকলক প্ৰেৰণা দিবৰ বাবে আহিব ধৰা দিনত এখন ডাঙৰ মঞ্চলৈ আগুৱাই নিয়াৰ প্ৰয়াসেৰে এই অনুষ্ঠানৰ আয়োজন কৰা হয় বুলি জানিবলৈ দিয়ে উদ্যোক্তা নিকিতা চাংমাই শইকীয়াই। ডিগবৈৰ পৰা বিনন্দ কোঁৱৰৰ ৰিপৰ্ট, অল আছাম নিউজ 30। মোৰ নাম শ্ৰীমতী কাকুমণি চাংমাই শইকীয়া। আপোনালোকক এই অনুষ্ঠানটো অহাৰ বাবে মই অশেষ ধন্যবাদ জনাইছোঁ। আজি এই মঞ্চত মোৰ সৰু সৰু কণমানিসকলক এই উৎসাহ দিবৰ বাবে মই বহুত দিনৰ পৰা আশা কৰি আছিলোঁ আৰু এই ডাঙৰ মঞ্চত মই আৰু আগুৱাই নিবলৈ বহুত মানে চেষ্টা কৰিম। হয়, প্ৰথমতে মই সকলোকে স্বাগতম জনাইছোঁ আৰু যিহেতু আপোনালোকে গম পাইছে ইমান সুন্দৰ এটা অনুষ্ঠান ফোন প্ৰথমবাৰৰ বাবে আপোনালোকৰ ডিগবৈত অনুষ্ঠিত হৈছে, য'ত সকলো ধৰণৰ প্ৰতিযোগীয়ে ভাগ লৈছিলে। আমাৰ কিডছৰ ফালৰ পৰা, টিনছৰ ফালৰ পৰা, মিছেছ, মিছ আৰু মিষ্টাৰ পৰ্যন্ত আছিল আৰু সেয়েহে এই অনুষ্ঠানটি অতি সুন্দৰ ৰূপত আয়োজিত কৰিব পাৰিছে আমাৰ মোৰ মৰমৰ বা নিকিতা চাংমাই বা বহুত এটা সুন্দৰ প্লেটফৰ্ম দিছে। আৰু বাকী ইয়াতে বহুত ধৰণৰ ট্ৰেডিশ্যনেল ৰাউণ্ড হৈছে, য'ত বেলেগ বেলেগ ধৰণৰ সাজপাৰ, বেলেগ বেলেগ ধৰণৰ ৰং ৰূপ একেলগে এই মঞ্চখনত খোৱাই তোলা হৈছে আৰু একমাত্ৰ নিকিতা বাৰ বাবে বহুত বহুত ধন্যবাদ। সেয়া এই ট্ৰেডিশ্যনেল কষ্টিউমছ টাইটেল পাব।
সুন্দর পরিচয় বহুত বহুত ধন্যবাদ থাকিল আর তোমালোক উজ্জ্বল ভবিষ্যৎ কামনা করলো থ্যাংক ইউ